আপোনালোকক 100% মই কথা দিব পাৰোঁ যে মোৰ সেটআপ বা মোৰ ফৰ্মুলাত যদি কাম কৰি কেনেবাকে লছ হয় তেনেহলে সম্পূৰ্ণ ভৰণ মোৰ হ'ব আৰু মই আপোনালোকক এইটো কথা গ্যাৰান্টি দিব পাৰোঁ যদি মই যেনেকৈ শিকাম আপোনালোকে যদি তেনেকৈ ট্ৰেডিং কৰে তেনেহলে আপুনি আপোনাৰ জীৱনত কেতিয়াও আৰ্থিক দুৰৱস্থাত কেতিয়াও ভুগিব লগা নহয় এটো মই আপোনালোকক কথা দিলো আৰু নমস্কাৰ বন্ধুসকল জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালো বহুত দিন ধৰি বহুত গেপ পৰিছে মই ভিডিঅ' দিব পৰা নাই যিহেতু বাপুতি খাহুন ৰঙালী বিহুটি যিহেতু চলি আছে সেহেতু মই যথেষ্টখিনি মোৰ এই বিহুৰ বাবে গেপ পৰি গ'ল যি কি নহওক লাগে মই পুনৰবাৰ আপোনালোকৰ মাজলৈ আহিছো আৰু আজিৰ পৰা কন্টিনিউ ট্ৰেডিংৰ ভিডিঅ' মই আপোনালোকক দিবলৈ চেষ্টা কৰিম যিহেতু আজি যি ট্ৰেড কৰিছিলো সেইটো ৰেকৰ্ড কৰা নহল তথাপিতো মই আপোনালোকক এতিয়া যিমান দিন পাৰো কন্টিনিউ মই আপোনালোকক মোৰ ট্ৰেড বিলাক দেখাবলৈ চেষ্টা কৰিম আৰু কোড কি হল কেনেকে নহল কি হল মই আপোনালোকক সকলো কথা কম আৰু বহুতে মোক খুদি আছিলে কপি ট্ৰেডিং কি হয় বহুতে জানিব বিচাৰিছিলে মই আপোনালোকক কৈ দিম কপি ট্ৰেডিং মানে হল মই গুটে মাৰ্কেটৰ সামাৰিটো মই আপোনালোকক আজি কম তাৰ আগতে মই এইটো কথা কৈ লৈছো কপি ট্ৰেডিং মানে হল মই মানে জিটো ট্ৰেড কৰো মই নিজে জিটো ট্ৰেড কৰো সেইটো আপোনাৰ একাউণ্টত অটোমেটিকলি এক্সিকিউট হয় আৰু মই যেতিয়া এক্সিট কৰো আপোনাৰ একাউণ্টত অটোমেটিক এক্সিট হয় তাৰ কাৰণে কি হয় মোৰ যিহেতু সফটওয়্যাৰ আছে মোৰ এই সফটওয়্যাৰটোত মানে এনে ধৰণৰ হয় যদি এই মোৰ সফটওয়্যাৰটোত যদি আপুনি জয়েন হ'বলৈ হয় তেনেহলে আপোনাৰ জিৰোধাত ডিমেট একাউণ্ট লাগিব মানে আপোনাৰ ব্ৰকাৰ জিৰোধা হ'ব লাগিব লগতে আপোনাৰ ইমেইলটো মোক লাগিব তাৰ পিছত আপোনাৰ জিৰোধা যি আপোনাক যে এটা আইডি আছে ছটা যেনেকে ধৰক VB5568 বা এনেকে ধৰক KKH138 এনে ধৰণে আপোনাৰ এটা আইডি হয় সেই আইডিটো লাগিব লগতে আপোনাৰ সেই একাউণ্টটোত যিটো আপুনি ফোন নম্বৰ দি থৈছে ফোন নম্বৰটো লাগিব লগতে আপোনাৰ পেন নাম্বাৰটো লাগিব লগতে আপোনাৰ পেন কাৰ্ডৰ নাম্বাৰটো লাগিব এইকিটা হলে আপোনাৰ পৰা তাৰ পৰা মই ডেভেলপাৰ ডট ইয়াৰ কাইটৰ পৰা মই আপোনালোকক এটা API বুলি যিটো এটা কথা আছে API টো লিংক কৰি দিয়া হয় মোৰ সফটওয়্যাৰটোত মোৰ একাউণ্টৰ লগত আপোনাৰ API টো লিংক কৰি দিয়া হয় আৰু লিংক হৈ থকাৰ বাবে অটোমেটিকলি নিজে আপোনাৰ একাউণ্টত সেই ট্ৰেড বিলাক হৈ যায় কিন্তু এটো সকলোৱে পাৰিবনে নাই নোৱাৰে সকলোৱে মোৰ লগত নোৱাৰে মই যিসকল মোৰ ষ্টুডেন্ট হয় আৰু বহুলোক চাকৰিয়াল হয় বা বহুলোকে টাইম দিব পৰা নাই কিন্তু তেওঁলোকে শিকি গ'ল টাইম দিব পৰা নাই বা তেওঁলোকৰ বিশেষ অসুবিধাৰ বাবে পৰা নাই তেনে ক্ষেত্ৰত মই তেওঁলোকক সহায় কৰি দিছো যে মোৰ ট্ৰেডটো তেওঁলোকলৈ কপি হওক আৰু মোৰ লগতে তেওঁ দুপইচা পাওক মই সেই মনোবৃত্তিৰেহে মই এই কপি ট্ৰেডিংটো কৰি আছো আৰু কপি ট্ৰেডিংত কেনেকুৱা ধৰণৰ হয় আপোনাৰ যি যে মোৰ একাউণ্টৰ লগত যে আপোনাৰ লিংক হৈ আছে লিংক হৈ থকাৰ বাবদ আপোনাৰ পৰা জিৰোধাই এটা ফিজ লয় মন্থলি লয় সেইটো হল 2000 টকা আপোনাৰ জিৰোধাই লয় আৰু সফটওয়্যাৰ মই যিটো সফটওয়্যাৰ চলাই আছো সেই সফটওয়্যাৰটো মানে ৰিনিউ কৰিব লাগে প্ৰত্যেক মাহে আৰু এনেকুৱা নহয় ক্লায়েন্ট হিচাপত লয় যেনেকে 10টা ক্লায়েন্ট তেনেহলে আপোনাৰ মানে 10000 টকা মানে প্ৰত্যেক পাৰ্সনৰ ওপৰত 1000 টকাকৈ লয় যিহেতু 3000 টকা তাৰ বাবে লয় আৰু এতিয়া কথা হল যে যিসকল মোৰ ষ্টুডেন্ট যদি কোনোবাই মোৰ ইয়াত কপি ট্ৰেড কৰিম বুলিও ভাবিছে তেনেহলে আপোনালোকক অলপ আগত মই কৈ গলো কি দৰকাৰ হয় আৰু এতিয়া কথা হল যে আপোনাৰ একাউণ্টত ফান্ড কিমান থাকিব লাগিব মোৰ একদম ক্লিয়াৰ হয় মোৰ যিহেতু আপোনাৰ ফান্ড থাকিব লাগিব
40,000 আপোনাৰ একাউণ্টত ফাণ্ড থাকিব লাগিব আৰু আপুনি ভৰাই দিব লাগিব মোক প্ৰথমতে 42,000 বিকজ অফ 2,000 টকাটো জিৰ'ধাই কাটিব আৰু 40,000 টকা আপোনাৰ ফাণ্ড থাকিব আৰু ইয়াত এতিয়া আপোনালোকৰ কি হ'ব কি নহ'ব মইতো সদায় ট্ৰেড নকৰোঁ বা মইতো কণ্টিনিউৱাছ ট্ৰেড নকৰোঁ তেতিয়া আপোনালোকৰ কি হ'ব ইয়াত এটা ডাইৰেক্টলি আপোনাৰ যিটো আপোনাৰ হেৰি আছে জিৰ'ধা API যিটো আপোনাৰ 2K এটা তেওঁলোকে মন্থলি লয় আৰু 1K যিটো হয় এইটো 1,000 টকা ছফ্টৱেৰ এই দুইটা ডিডাক্ট কৰাৰ পাছতো আপোনাৰ একাউণ্টৰ পৰা কটাৰ পাছতো মই আপোনাক গেৰাণ্টেড মিনিমাম 10% আপোনাক এভৰি মান্থ যিটো আপোনাৰ 40K থাকিব 10% গেৰাণ্টেড আপোনালোকক একাউণ্টত মই বনাই দিম আৰু তাৰ ওপৰত কিমান মানে মই সেইটো ক'ব নোৱাৰোঁ বা সেইটো মই নাজানো মই কিমান দে ট্ৰেড কৰোঁ তাৰ ওপৰত ডিপেণ্ড কৰিব আৰু তেনেকুৱা ধৰণৰ হ'ব মই আপোনালোকক যদি এক্সাম্পল হিচাপত দিবলৈ যাওঁ তেনেহ'লে মই আজি কি ট্ৰেড হ'ল কেনেকৈ হ'ল মই টেলিগ্ৰামত এটা স্ক্ৰীনশ্বট এটা দিছিলোঁ মই আপোনালোকক আজিটো দেখাই দিছোঁ আজিটো আপোনাক যদি মই দেখাই দিছোঁ আজিটো এনেধৰণৰ আজি চাওক মোৰ এইটো মাষ্টাৰ একাউণ্ট হয় মোৰ একাউণ্টৰ পৰা এইটো ইয়াত মোৰ ফাণ্ড ইমানটোহে আছে আৰু আজিৰ দিনটোত মোৰ লাভ হ'ল মই আৰু এটা সৰু এটা টেষ্টিঙৰ কাৰণে ট্ৰেড এটা কৰিছিলোঁ সেইকাৰণে এইটো বাঢ়ি গ'ল 7,025 টকা 7,250 টকা আজি মোৰ এই একাউণ্টত লাভ হ'ল এইটো একাউণ্টত ঠিক তেনেদৰে আপোনালোকে দেখিছে এইটো মোৰ 2 নম্বৰ একাউণ্ট ইয়াতো মোৰ 40,000 মোৰ ফাণ্ড হয় আৰু এইবিলাক যিমান আছে দিগন্ত দত্ত এতিয়া ইয়াৰ 40,000 ফাণ্ড হয় আজি তেওঁৰ প্ৰফিট M2M মানে আজি টোটেল প্ৰফিট কিমান হ'ল প্ৰফিট তেওঁলোকৰ হ'ল 2,920 টকা 2,920 ৰুপিজ এনেকৈ এইজন কিন্তু এওঁৰ আকৌ 20,000 হে ফাণ্ড হয় সেইকাৰণে 20,000 ফাণ্ডৰ কাৰণে তেওঁৰ আধা প্ৰফিট হৈছে আৰু এইটো ঠিক তেনেদৰে আপোনালোকে দেখিছে এইটো প্ৰফিট হয় এইটো এইজনৰ আজিৰ দিনটোৰ প্ৰফিট হয় তেওঁলোকৰ ফাণ্ড 40,000 হয় ইয়াৰ পৰা এইটো ইয়াৰ পৰা এইটো ইয়াৰ পৰা ইমানটো মানে এইটো OC মানে কি অপেন অৰ কমপ্লিটেড অপেন আৰু কমপ্লিটেড কেইটা দুটা মানে এটা বাই অৰ্ডাৰ এটা চেল অৰ্ডাৰ দুটাই আৰু মই যিহেতু ইয়াত এটা ট্ৰেডেই কৰা হ'ব ডেইলি আৰু সেই হিচাপতে এনেকৈ আপোনালোকে দেখিছে আৰু ইয়াত 4টা ওলাইছে কাৰণ মই দুটা ট্ৰেড কৰিলোঁ প্ৰথমটোত 6.100 কিমান মোৰ প্ৰফিট হৈছিলে দ্বিতীয়টোত 1,000 টকা প্ৰফিট হৈছিলে মই প্ৰফিটৰ কাৰণে কৰা নাই সেইটো এটা মই ছফ্টৱেৰত টেষ্টিং কৰি আছিলোঁ তাৰ বাবে এইটো আৰু এতিয়া বৰ্তমান এইখিনি গোটেইখিনি আমাৰ ষ্টুডেণ্ট হয় আৰু যিসকলে ধৰক এইজন এতিয়া তেওঁ চাকৰি কৰে তেওঁ মানে এনেকুৱা হয় যে ফিল্ডত চাকৰি কৰে তেওঁ সময় নাই বাবে তেওঁ এইটো আজি মই মৰ্ণিং এড কৰিছিলোঁ এইটো এড কৰাৰ পিছত আজি প্ৰথম দিনা এওঁৰ ইমানটো টকা প্ৰফিট হ'ল ঠিক তেনেদৰে প্ৰত্যেকে ইয়াত থকা গোটেইকেইজন কৰ্মৰত হয় বা বিশেষ বিজনেছ কৰে তেওঁলোকৰ সময় নাই বা তেওঁলোকৰ ট্ৰেডিং কৰিবলৈ সময় নাই সেইবাবে মোৰ ট্ৰেডটোৱে তেওঁলোকৰ একাউণ্টলৈ কপি হয় এইটোৱে আচলতে কপি ট্ৰেডিং বুলি কয় ইমানখিনি মই আপোনালোকক দেখালোঁ যদি মই আপোনালোকক আৰু দেখাবলৈ যাওঁ মই ঠিক আছে মই এইটো একাউণ্টে মই চলাই আছিলোঁ মই ইয়াৰ বিষয়ে ইয়াৰ গোটেই মই বস্তুটো আপোনালোকক দেখাই দিছোঁ 1 মিনিট আপোনালোকক মই ইয়াৰ একাউণ্টটো খুলি দিছোঁ একাউণ্টটো খুলি দিলে আপোনালোকে ধৰিব পাৰিব যিহেতু নিজে এইবিলাক অট'মেটিকলি আমাৰ ইয়াত ওলাই যায় ইয়াত যদি মই যাওঁ তেনেহ'লে আপোনাৰ ইয়াত যাম কনসোলত গৈ ৰিপৰ্টছত যাম PNLত যাম এইটো তেওঁ প্ৰথমতে ট্ৰেড কৰিছিলে বা এইটো হয় মই এওঁৰ একাউণ্টত মই 3 দিন ট্ৰেড কৰিছোঁ এয়া আপোনালোকে দেখিছে 3 দিন ট্ৰেড কৰিছোঁ গোটেই 3 দিনে এনেকুৱা ধৰণৰ ৰিজাল্ট প্ৰথম দিনটোত ইয়াত অকল 1400 কিমান টকাহে প্ৰফিট হ'ল তাৰপিছত আপোনাৰ 1300 কিমান আজি 2000 ইয়াৰ আগত 2000 কিমান প্ৰফিট হৈছিলে আৰু আজিটো এড হ'ব
এইটো এপ্ৰিল মাহৰ এওঁলোকৰ মই একাউণ্টটো ষ্টাৰ্ট কৰিছিলোঁ 10 এপ্ৰিলৰ পৰা 10 এপ্ৰিলৰ পৰা মই আপোনালোকক ইয়াত যদি পিএনএলটো দেখাই দিওঁ ফিউচাৰ এণ্ড অপশ্যন 10 এপ্ৰিলৰ পৰা 10 এপ্ৰিলৰ পৰা 24 তাৰিখলৈকে মাৰিছোঁ আজিতো 3000 টকা এড হ'ব এতিয়ালৈকে হোৱা নাই সেইটো পিছত এড হ'ব আপোনালোকে এইটো দেখিছে তেওঁৰ একাউণ্টটো লোৱাৰ পিছত তেওঁৰ প্ৰফিট লছ কিমান হ'ল প্ৰফিট হৈছে এইটো চাৰ্জেছ কাটিছে ইমান টকা আপোনাৰ প্ৰফিট আছিলে কিন্তু এইটো কাটাৰ পিছত ডিডাক্ট কৰাৰ পিছত তেওঁ ইমান টকা আজিলৈকে হৈছে আজিলৈকে নহয় আজি আৰু প্লাছ 2900 কিমান টকা হ'ব মানে 4 6 7-8 হাজাৰ টকা এইটো একাউণ্টত প্ৰফিট হৈ আছে মই মাত্ৰ আজিৰ লগত 4 দিন কৰিছোঁ আৰু যিহেতু আপোনালোকৰ আৰু এটা কথা যে মই যে ট্ৰেড কৰিছোঁ তাৰ পাবত মই কি লওঁ মই এইটোৱে লওঁ যে ধৰক আপোনাৰ প্ৰফিট আপোনাৰ যিমানেই নহওক লাগে সব ডিডাক্ট কৰাৰ পিছত 3000 ডিডাকশ্যনৰ পিছত 3000 যেতিয়া ডিডাকশ্যন হ'ব তাৰ পাছত যিমানেই প্ৰফিট নহওক লাগে যদি একাউণ্টত যদি 10,000 টকা সেইটো মাহটোত যদি প্ৰফিট হয় 5,000 টকা আপুনি পাব 5,000 টকা মই পাম সেইটো কাৰণে আমি তেনেধৰণে মই চাৰ্জটো লওঁ ডাইৰেক্ট 50% মানে যিহেতু মই ইমান ৰিস্ক ল'ম মই আপোনাৰ একাউণ্ট মেইনটেইন কৰিম সব কৰিম কাৰণ সেইটো কাৰণে এইটো মোৰ ফিজ হয় ইমানে মানে 50% মানে মোৰ মানে আমি যিহেতু 4 লট মাৰো না 4 লটৰ 2 লট আপোনাৰ 2 লট মোৰ হয় আপুনি ধৰক 10 লট মাৰে তেনেহলে 5 লট আপোনাৰ হ'ব 5 লট মোৰ হ'ব এয়াই হ'ল কপি ট্ৰেডিং আৰু এইটোৱে মই আপোনালোকক জনাব আছিলে এনে ধৰণে হয় আৰু ইয়াৰ যদি বিষয়ত যদি আৰু আপোনালোকে কিবা জানিব বিচাৰে তেনেহলে আপোনালোকে কল কৰিব পাৰে কল কৰিব 9394362200 আৰু আপোনালোকক লগতে আৰু এটা কথা কওঁ যে 6-7-8 মে'ত গুৱাহাটীত অনুষ্ঠিত হ'ব জংকি ট্ৰেডাৰ অফলাইন ক্লাছ যদি আপোনালোকে পাৰে তেনেহলে অফলাইন ক্লাছ জইন কৰক তেতিয়া আপোনালোকে কপি ট্ৰেড বা কাৰো ভৰসাত মই নিবিচাৰো যে আপুনি মোৰ ওপৰত ডিপেন্ডেন্ট হৈ থাকক আপোনাক মই সেলফ ইন্ডিপেন্ডেন্ট হ'বলৈ শিকাইছো আৰু মই আপোনালোকক 100% মই কথা দিব পাৰো যে মোৰ সেটআপ বা মোৰ ফৰ্মুলাত যদি কাম কৰি কেনেবাকে লছ হয় তেনেহলে সম্পূৰ্ণ ভৰণ মোৰ হ'ব আৰু মই আপোনালোকক এইটো কথা গ্যাৰান্টি দিব পাৰো যদি মই যেনেকৈ শিকাম আপোনালোকে যদি তেনেকৈ ট্ৰেডিং কৰে তেনেহলে আপুনি আপোনাৰ জীৱনত কেতিয়াও আৰ্থিক দুৰৱস্থাত কেতিয়াও ভুগিব লগা নহয় এইটো মই আপোনালোকক কথা দিলো আৰু ভিডিওটো ইমানখিনিতে সামৰণি মাৰিছো আৰু এটা ভিডিও আপলোড কৰিম আজি গোটেই দিনটোৰ বিষয়ে কি হ'ল কি নহল কেনেকৈ কি হ'ল ধন্যবাদ আপোনালোকৰ দিনটো শুভ হওক মই ভিডিওটো ইমানখিনিতে সামৰণি মাৰিছো